morning everyone. Yeah, lunch I cup খাই লো আৰু কেক আতে ইয়াৰ পৰা আমি উলাই দিম আৰু যাবলৈ ওলালো এতিয়া ধুনীয়া জায়গা চাম এ আপোনালোকক দেখুৱাম Dokmoka tourist lost আমি ইয়াতে আছিলো Dokmoka Karbi Anglong Assam এয়া তো এয়া আমাৰ থকা আৰু এতিয়া আমি ইয়া যাবলৈ ওলাইছো bhelughat অলপ দূৰো আছে আৰু লগতে ৰাস্তাটো সাগে বনাই আছে এই কাৰণে আমি বেয়া ৰাস্তা পাইছো আৰু মানে এবছৰৰ ভিতৰত আহিলে ভাল ৰাস্তা পাব কিন্তু আৰু আমিও ফাৰ্স্ট টাইম আহিছো না আমি এটা গৈ পালেহে গম পাম কেনেকুৱা তো চাই থাকিবচোন আজি ভিডিওটো আপোনালোকে ধুনীয়া লাগিছে নহয় দেখিবলৈ একদম বহুত দূৰ আহিলে ভাল লাগিছে মানে বহুত ধুনীয়া লাগিছে ৰাস্তাটো ভাল হলে ধুনীয়া হ'ব ৰাস্তাটো বনাই আছে আৰু গৰম লাগিলে আৰু নিজৰাত গৈ বহি থাকো আৰু কি ধুনীয়া waterfalls এটো bhelughat waterfalls waterfalls বিলাক চালে যে ইমান ধুনীয়া লাগে ইয়াৰ ইমান ভাল লাগিছে ফ্ৰেণ্ডছ ইমান ধুনীয়া ইয়াৰ bhelughat Karbi Anglong তো Dokmokaত হয় তো ওয়েলকাম টু আনাদাৰ ব্লগ একদম বহুত বেছি ধুনীয়া লাগিছে বহুত ধুনীয়া তাকে ইমান ধুনীয়া মানে চাই পিনে কিনিবা যাবই মন জানে এফালে আমাৰ ডাঙৰ বেটা মুনু ৰিশান হাই এটা দিয়া বেটা কেনেকুৱা লাগিছে ভাল বঢ়িয়া বহুত বেছি ধুনীয়া লাগিলে এই waterfallটো চাই আপোনালোকো আহিলে চাব পাৰিব অলপ দূৰ হয় বাৰু কিন্তু বহুত বেছি ভাল লাগিলে এতিয়া আমি আৰু অন্য এটা জায়গালৈ যাম এয়া দেখাই দিছো এতিয়া ইয়াৰ পৰা ওলাম আৰু বহুত ধুনীয়া কি ধুনীয়া মানে ঠাণ্ডা না পানীটো গা ধুই মজা লাগিব না ভণ্টি কেনেকুৱা লাগিছে এফালে বাইদেউ এফালে ৰাণী আৰু এফালে খুব ধুনীয়া waterfallটো যাম বুলি যাবই পৰা নাই মানে বহুত ধুনীয়া লাগিছে সঁচাকে দেই নহয় এই হিলত অলপমান নামো আমিও চাই মেলি আহি ভাতকেইটা খাই লওঁ বোলো আকৌ জেগাত আহি গ'লো খাবলৈ ৰিশান্ত সৰু বাবু ৰাণী বাইদেউ আমি লৈ লোৱা খাই থাকা এতিয়া ভাত পানী খাই আমি আহি আছো Kangthilangso যিটোত বহুত ডাঙৰ এটা ইনসিডেন্ট হৈ গৈছিল 2019 চনত অভিজিত নীলোৎপলৰ লগত তো এটা মোৰ কওঁতে বহুত বেছি বেয়া লাগি আহিছে গাছা একদম নুমসুম ডাং খাই আহিছে বহুত বেয়া লাগিছে কিন্তু যেন হোক আৰু হিহঁতৰ স্পিৰিটে হিহঁতৰ কোৰণতে এটা এই জায়গাডোখৰ বোলো চাই যাওঁ তেনেকৈ বুলি আমিও আহিছো কিন্তু হিহঁতৰ আত্মাই একদম সদায়
চিৰ শান্তি লাভ পাওক থাকক তো যি কি নহওক আপোনালোকক দেখুৱাওঁ পৰিৱেশটো কিন্তু বহুত ধুনীয়া লাগিছে চাৰিওফালে সেউজীয়া পথাৰ কিন্তু ভাল লাগিছে কিন্তু সিহঁতৰ লগত বহুত ডাঙৰ ঘটনা ঘটিলে যি কি নহওক আজি ভিডিঅ'টো চাই থাকিব এতিয়া আপোনালোকক এই কাঠিলাংচুৰ এটা ধুনীয়া ৱাটাৰফলটোলৈ আমি গৈ আছোঁ আপোনালোকক দেখুৱাওক চাই থাকক কাঠিলাংচো ৱাটাৰফল এয়া ব'লা চব এতিয়া আহি আছোঁ বেলেগ পাৰ্টিও লগ পাই গ'লোঁ গোটেইখনে এতিয়া আহি আছোঁ আহি আছে আমাৰ ইহঁতি মাছ আছে কিমান আছে চাওকচোন মাছ হৈ আছে এই অলপ ডাঙৰো কিছুমান মাছ ধৰিবা নি সৰু বাবু মাছ ধৰিবা হা কাঠিলাংচো ৱাটাৰফল আহি পাই গ'লোঁ আমি এইটোৱে ৱাটাৰফলছটো যিটো ৱাটাৰফল চাব আহি আমাৰ অসমৰ দুজন ডেকাই নিজক শেষ কৰাৰ নিচিনা হ'ল কাঠিলাংচো ৱাটাৰফল কাৰ্বি আংলং অভিজিত নীলোৎপল ইয়াতে নোহোৱা হ'ল আৰু ধুনীয়া লিখে ন আমি পানীৰ ফালে গুচি আহিলোঁ এয়া ভণ্টি আগত মই পিছত মই কেমেৰামেন ভণ্টি ৰ ধুনীয়া ঠাণ্ডা পানীখিনি সঁচাকৈ বহুত মজা বিৰাট ঠাণ্ডা কিন্তু পানীখিনি পানীত নামি একদম চিলচিলীয়া পানী বহুত মজা লাগিলে আৰু এয়া ৱাটাৰফলছ আমি পূৰা নামিলোঁ ৱাটাৰফলছত নামি এতিয়া আমি ইয়াত পখিলা বহুত আছে কিন্তু এতিয়া মোবাইলত ইমান কেপচাৰ নহ'ব ইয়াতে বহুত বাটাৰফ্লাই আছেতো কোনটো কি কৰি আছে শুই আছে বোলে এইটো জাগাত বহুত বাটাৰফ্লাই আহে আপোনালোকে আহিলে চাব ডাঙৰকৈ কোৱা আপোনালোকে আহিলে চাব এইটো বস্তু বহুত ধুনীয়া আৰু আমি ইফালে পানীত নামি ভৰি হাত ধুইছোঁ আমি কালি এফালেদি আহিছিলোঁ এতিয়া এফালেদি গৈ আমি হাফলং গৈ আছোঁ হাফলঙৰ ৰাস্তা ধুনীয়া ৰাস্তা আমি 190 মানৰ পৰা আহি আছোঁ জংঘল এয়া ঘনা জংঘল আমি বহুত দূৰ মানে জংঘল আহি আছোঁ আৰু হাফলঙলৈ এতিয়া আছে 117 কিলোমিটাৰ মাইবং 72 হাফলং মাইবং আগতে পঢ়িছিলোঁ ন এইবিলাক জেগা টলগেট লামডিং টলগেট লামডিঙৰ কেইটা পালোঁ 4টা আমি এতিয়া আহি আছোঁ হাফলং আৰু হাফলঙৰ ৰাস্তা একদম পুৰা মানে ৰিজাৰ্ভ দৰে হয় কিন্তু খুব ধুনীয়া ৰাস্তা ফাৰ্ষ্ট টাইম হাফলং আহি আছোঁ মানে ভাল লাগি আছে আৰু তো আপোনালোককো সেনেকৈ অলপ পৰিৱেশবিলাক দেখুৱাই আহিছোঁ একদম কিন্তু ঘৰ দুৱাৰবিলাক অলপ কম আছে কিন্তু তথাপিতো ৰাস্তাৰ পৰিৱেশ মজা কিন্তু দিনৰ ভাগত আহিলে বেছি ভাল লাগিব আৰু ৰাতিত অকণমান ভয় লাগিব কিন্তু দেই ক'লোঁ আৰু
এতিয়া শিলচৰ আছে 192, হাফলং 62, মাইবং 17 কিলোমিটাৰ। আমি ভাবিছোঁ মাইবঙত অকণমান ৰখিব লাগিব। ৱেলকাম টু মাইবং। মাইবং যাব বলক, চাহ তাহ খাই আহোঁ। কিমান কিলোমিটাৰ দিব আছে? বেছি দূৰ নহয়, অলপহে। 5-4 কিলোমিটাৰমান আছে। বোলে আমি অলপ মাইবঙৰ মানে জেগাত সোমাই আছোঁ। টোপোলা লৈ লৈছোঁ আৰু মাজে মাজে খাই থাকোঁ, টোপোলা ভৰাই ভৰাই। হ'ল নালাগে অলপ গাড়ীত জেগা নহ'ব। এতিয়া ভাল লাগিলে। তো এতিয়া আমি ডিমা হাছাও, এয়া মন্দিৰো ভাগ খুব ভাল লাগিলে। আৰু এতিয়া এয়া বজাৰ এৰিয়া, আমি খাই বৈ গোটেইকেইটা এতিয়া যাওঁ আৰু ইয়াৰ পৰা এতিয়া হাফলং গৈ আছোঁ। ডিমা হাছাও নেহাই ৱেলকাম। ফাইনেলি পাব হৈছোঁ আৰু হাফলং 34 কিলোমিটাৰ আছে। এতিয়া আমি মাইবঙত বঢ়িয়াকৈ খাই বৈ আহিলোঁ চাহ তাহ। এতিয়া মাজে মাজে ৰাস্তা অকণমান বেয়া। বেলি ডুবিবলৈ হ'ল আৰু। ইমান ধুনীয়া লাগিছে, চব পৰিৱেশটো চাওক। 24 কিলোমিটাৰ আছে। 24 কিলোমিটাৰ আছে আৰু এইফালে গৈ পিনে আমি হোটেল ল'ব লাগিব, কাৰণ আমি হোটেল কৰা নাই এতিয়ালৈকে। ধুনীয়া লাগিছে। তো আমি এতিয়া হাফলঙৰ অলপ মানে এইটো পাহাৰ এনেকৈ উঠি আছোঁ। আগত এখন ডাম্পাৰ গৈ আছে পুৰা। পাই গ'লো সি হাফলং ডিমা হাছাও। এয়া আপোনালোকক দেখুৱাই দিছোঁ এইবিলাক ঘৰ দুৱাৰ মানুহৰ। এয়া বজাৰ বৰ ধুনীয়া ধুনীয়া ওলাইছে অ'। আজি আমাৰ ৰুম, এইফালে আমাৰ এয়া গেষ্টসকল বহিছে, অকণমান ৰেষ্ট কৰিছে। আৰু এইফালে আমাৰ সৰু বাবু হয়নে। আৰু ৰিচান্তৰ ফ্ৰেণ্ড পাই গ'ল হাফলঙত, তাৰ স্কুলত পঢ়া। তো সি তাৰ লগত অকণমান গুচি গ'ল, কাৰণ মোৰ ল'ৰা হোষ্টেল থাকে যিহেতুকে। তো এইফালে এটা ৰুম, এইটো মই আৰু ভণ্টি থাকিব লাগিব। আৰু এইফালে এটা ৰুম, এইটো ৰুমত আমাৰ বাইদেউ আৰু আমাৰ ৰাণী মানুহ থাকিব। তো এনেকৈ আৰু এইবিলাক বাথৰুমবিলাক আছে, এইখিনি আৰু। এতিয়া ৰুমকেইটা আহি পাই গ'লোঁ। ৰুম আচলতে পাবলৈ মানে অলপ দিগদাৰ হয়, কাৰণ বহুত বেছি হোটেল তেনেকুৱা নাই ন। যি পাইছোঁ সেয়া লৈ লৈছোঁ। ঠিকে আছে, এইটো লেক ভিউ এইখনৰ নাম। তো ইয়াতে এটা লেকো আছে, কিন্তু এতিয়া গধূলি হৈ গ'ল আমি, কাৰণ বহুত দূৰ হয় ন। আহি পাওঁতে প্ৰায় আজি 250 কিলোমিটাৰমান আমাৰ মানে ৰানিং হৈছে। তো সেনেকৈ আহি মেলি আৰু এতিয়া জেগা পাইছোঁ। এতিয়া অলপ ফ্ৰেছ হয়, অকণমান কিবা এটা খোৱা বোৱা কৰিব লাগিব। মাজে মাজে চাহ তাহ খালোঁ আৰু ভাল লাগিছে এইবিলাক জেগা। ফাৰ্ষ্ট আহিছোঁ, ভিজিট কৰিছোঁ। ৱেলকাম টু হাফলং। এতিয়া আমি অকণমান ওলাই আহিছোঁ, মানে হোটেল ৰুম চুম লোৱা হ'ল, কিবা এটা খাবলৈ বুলি এনেকৈ ওলাই আহিছোঁ আৰু।
মিনা বজাৰ মেলা হৈ আছে হাফলঙত আমাৰ স্নেক্স পাৰ্টি চলিছে অলপ তো আমি স্নেক্স খাই ভাত খাবলৈ যাম আৰু এতিয়া মজাকৈ খাওঁ আমি গাহৰি মাংস দি ভাত গাহৰি উইথ ভাত ৰিচান্তে ভাত ভোক নাই বোলে ফ্ৰেণ্ডছৰ লগত খাই আহি নাই সৰু বাবু ভালকৈ শুবা দে ৰিচান ভাইটিক চাবা দিয়া গুড নাইট এইফালে বৌদা শুব তো মই যাওঁ বাই বৌদা বাইদেউটো শুবলৈ গ'ল আৰু এইফালে আমি এতিয়া দুজনী শুই যাওঁ দিনটোৰ শেষত আজি প্ৰথম আছিলোঁ কাৰ্বি আংলঙৰ বেলেগ এটা ছাইডত আৰু এতিয়া আহিলোঁ আমি হাফলং ডিমা হাছাও তো সেয়া খুব ধুনীয়া এটা মানে ৰাস্তাও ভাল লাগিলে আৰু মানে পৰিৱেশটো খুব বেছি ভাল লাগিলে আৰু আজি দুটা জেগা চালোঁ কাৰ্বি আংলঙৰ তাতে দকমকাত এটা হ'ল ভেলুঘাট আৰু এটা কাংথিলাংছো তো আপোনালোকক মই কৈছিলোঁ ভিডিঅ'ত আগত কি কি হৈছিলে তো যি কি নহওক আৰু হ'লেও ভাল লাগিলে তো ফ্ৰেণ্ডছ যি কি নহওক আপোনালোকে চাই কেনেকুৱা পালে ভিডিঅ'টো জনাব আৰু শেষত ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ এটাও কৰিব আৰু যদি ডিমা হাছাও বা কাৰ্বি আংলঙৰ এই জেগাকেইটা চাইছিলে আপোনালোকৰ কেনেকুৱা অনুভৱ হৈছিলে সেয়াও ক'ব তো এতিয়া আমাৰ গোটেইবিলাকে শুলে বাইদেউহঁত শুলে বেটাহঁত শুলে আৰু আমি ভণ্টি ময়ো এতিয়া শুবলৈ আহিছোঁ ভণ্টি এইফালে আছে আৰু তো ফ্ৰেণ্ডছ বাই বাই তেনেহ'লে আকৌ লগ পাম অন্য এটা ভিডিঅ'ত আমি ডিমা হাছাওৰ হাফলঙৰ পৰা তো চাই থাকিব